ধুই দিবিগে হ'ব দিয়া ভন্টি ও মাজনী চোৱাহিচোন মই তোমালোকলৈ কি আনিছো দেউতা তুমি আহিছা মা চোৱাহিচোন কোন আহিছা মাজনী চোৱাচোন তোমালোক দুইজনীলৈ মই কি আনিছো কিবা আনিছা চাও দিয়াচোন ৰ'বা তেনেকৈ টনা যোৱা নকৰিবা তোমালোক দুইজনীলৈ আনিছো কি আমাৰ দুইজনীলৈ আনিছা দিয়া মোৰটো দিলোৱা মই মোৰটো চাই লওঁ ডাঙৰ মইনা তোমাৰ কোনটো ভাল লাগিছে চাই লোৱাহি আহা চাও দিয়াচোন দেউতা পলিথিনটো দিয়া যোনটো ভাল লাগিছে মই সেইটো ল'মেই কিন্তু দেউতা এইটো মোৰ ভাল লাগিছে এইটোহে ল'ম মই নহ'ব এইটো মোক লাগিব ৰ'বাচোন তোমালোকে হুলস্থুল নকৰিবা ডাঙৰ মইনাহে প্ৰথমতে চাইছে তাই ডাঙৰ মইনাই সেইটো ভাল পাইছে তাইলেও এইটো ধুনীয়াকৈ জোখৰ হ'ব আৰু ডাঙৰ মইনালেহে এইটো মই আনিছিলোঁ এইটো তোমালৈ লোৱা নালাগে মোক কাপোৰ চাপোৰ তাইকে দিয়া চব মোক মৰম নকৰা নহয় তুমি ডাঙৰ জীয়েকহে মৰম কৰা ডাঙৰ জীয়েকলেহে মৰম সৰু জীয়েকলৈ মৰম নাই নালাগে মোক কাপোৰ চাপোৰ হ'ব দিয়া দেউতা এইটো ভণ্টিয়ে লওক ভণ্টিলে এইটো ধুনীয়াকৈ জোখৰ হ'ব এইটো সিটোহে মোৰ ভাল লাগিছে নালাগে মাজনী তুমি এইটোকে লোৱা তাইৰ কথাৰ বাদ দিয়া মাকৰ মৰম পাই তাই চৰ পাই গৈছে চব কথাই তাইৰ মতে নহ'ব নহয় দেউতা মাহী মায়ে মোক মানে তুমি কি ক'ব খুজিছা ভালদৰে বুজাই কোৱাচোন নহয় তাইক মই মৰম কৰোঁ সেইটো কথাকে ক'ব খুজিছে হয় নে মাজনী তুমি এইটো কথাকে ক'ব খুজিছিলানে দেউতা মায়ে মোক বহুত মৰম কৰে মোৰ যে মা নাই তাৰো অনুভৱ কৰিবলৈ দিয়া নাই মোক হ'ব দিয়ক জীয়েকৰ লগত পাছতো কথা পাতিবলৈ সময় পাব এতিয়া ইমান দূৰৰ পৰা আহিছে মুখ হাতকেইটা ধুই লওঁগে যাওক হ'ব দিয়া মই মুখ হাত ধুই লওঁগে বাটাৰক মোৰ কথা কি লগাম বুলি ভাবিছিলি কালি কি কৈছিলো মনত নাই বাটাৰক গৈ লগ তাৰপিছত তোক পিঠি ফালি দিম মই বাটাৰে আহিলে বৰ চাল পাওঁ যেনিবা বাটাৰে আহিলে বৰ ভাল পাওঁ মূৰৰ ওপৰত নাচিবলৈ পাওঁ যে বাটাৰে গৈ লগ তাৰপিছত মোৰ মূৰৰ ওপৰত নাচিবি কি কৰোঁ গম পাবি তই বেছি তেল বাঢ়িছে তোৰ বাটাৰে গৈ লগ তাৰপিছত তোক কি কৰিম গম পাবি তই কি ক'লা তুমি আকৌ এবাৰ কোৱাচোন শুনিহে আছিলো তোমালোকৰ কথা মই নাথাকোতে ডাঙৰ মইনাক তুমি বেয়া ব্যৱহাৰ কৰা কাপোৰ চাপোৰ ধুবলৈ দিয়া বাচন বৰ্তন ধুবলৈ দিয়া সৰু মইনাক কথা লগাই তুমিয়ে বেয়া কৰিছা মানে এইবাৰ লৈ যাম মই ডাঙৰ মইনাক মোৰ লগত তুমি সৰু মইনাৰ লগতে থাকিবা হ'ব দেউতা মাক তুমি গালি নাপাৰিবা মাৰ গাত কোনো দুখ নাই নহয় মাজনী মাৰক গালি পৰা যোগ্যই ডাঙৰ মইনা মোৰ বৰ ডাঙৰ ভুল হৈ গ'ল সৰুজনীক মৰম কৰি মই মূৰৰ ওপৰত তুলিলো তোমাক মই বহুত অত্যাচাৰ কৰিছিলো তুমি মোক ক্ষমা কৰি দিয়া মাজনী হ'ব মা মোক ক্ষমা বিচাৰি মোক ক্লাছ নিদিবা মাজনী আজিৰ পৰা তোমাক মই গালি নাপাৰো আজিৰ পৰা মই তোমাক নিজৰ ছোৱালীৰ দৰে মৰম কৰিম আজিৰ পৰা মোৰ এজনী ছোৱালী নহয় দুজনী ছোৱালী আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেন্ট সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে